নমস্কাৰ স্বাগতম ইয়া হৈছে প্ৰাইম টাইম 18 ষ্টুডিঅত মই প্ৰাঞ্জল আৰম্ভণিতে ব্ৰেকিং নিউজ উপনিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টি অসমত পাঁচ সমষ্টিত হ'ব উপনিৰ্বাচন মহা অষ্টমীত ঘোষণা হ'ব পাৰে বিজেপিৰ প্ৰাৰ্থী তালিকা তিনি সমষ্টিত প্ৰাৰ্থিত্ব দিব বিজেপিয়ে ধলাই বিহালী চামগুৰিত উপনিৰ্বাচনত প্ৰাৰ্থিত্ব দিব বিজেপিয়ে বঙাইগাঁও সমষ্টি এজেপি আৰু চিডলি সমষ্টি ইউপিপিএলক এৰি দিব বিজেপিয়ে পূজাৰ পাছতে নিৰ্বাচন আয়োগে ঘোষণা কৰাৰ সম্ভাৱনা আছে উপনিৰ্বাচনৰ দিন চামগুৰিত বিজেপিয়ে প্ৰাৰ্থিত্ব দিব দীপলু ৰঞ্জন শৰ্মাক ধলাইত প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা উৎপল শুক্লবৈদ্যক বিহালীত প্ৰাৰ্থিত্ব দিব পাৰে পল্লৱ লোচন দাসক বঙাইগাঁৱত অসম গণ পৰিষদে প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে দীপ্তিময় চৌধুৰীক চিডলি সমষ্টিত ইউপিপিএলৰ প্ৰাৰ্থিত্ব আৰু সেই প্ৰাৰ্থিত্ব পাব ৰঞ্জিত বসুমতাৰীয়ে সম্ভাৱনা ব্যক্ত কৰা হৈছে এনেধৰণে আমি পুনৰবাৰ জনাইছোঁ উপনিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে বিজেপি অসমত পাঁচ সমষ্টিত হ'ব উপনিৰ্বাচন মহা অষ্টমীত ঘোষণা হ'ব পাৰে বিজেপিৰ প্ৰাৰ্থী তালিকা তিনি সমষ্টিত প্ৰাৰ্থিত্ব দিব বিজেপিয়ে ধলাই বিহালী চামগুৰিত উপনিৰ্বাচনত প্ৰাৰ্থিত্ব দিব বিজেপিয়ে বঙাইগাঁও সমষ্টি অসম গণ পৰিষদক আৰু চিডলি সমষ্টি ইউপিপিএলক এৰি দিব বিজেপিয়ে পূজাৰ পাছতে নিৰ্বাচন আয়োগে ঘোষণা কৰাৰ সম্ভাৱনা আছে উপনিৰ্বাচনৰ দিন চামগুৰিত বিজেপিয়ে প্ৰাৰ্থিত্ব দিব দীপলু ৰঞ্জন শৰ্মাক ধলাইত প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা উৎপল শুক্লবৈদ্যক বিহালীত প্ৰাৰ্থিত্ব দিব পাৰে পল্লৱ লোচন দাসক ইফালে বঙাইগাঁৱত অসম গণ পৰিষদে প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে দীপ্তিময় চৌধুৰীক চিডলি সমষ্টিত ইউপিপিএলে প্ৰাৰ্থিত্ব দিব পাৰে ৰঞ্জিত বসুমতাৰীক আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা বৰ্তমান নিউজৰুমৰ পৰা লাইভত আছে বিজু কুমাৰ ডেকা অত্যন্ত গুৰুত্বপূৰ্ণ এটা খবৰ পূজাৰ বতৰত আহিছে এই খবৰটো উপনিৰ্বাচনৰ দিন বাৰ ঘোষণা হ'ব অতি শীঘ্ৰে হয় অতি গুৰুত্বপূৰ্ণ আৰু ডাঙৰ ৰাজনৈতিক ব্ৰেকিং যে অসমত যি পাঁচটা বিধানসভা সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া আছে সেই নিৰ্বাচন উপনিৰ্বাচনক লৈ ইতিমধ্যে দেশৰ নিৰ্বাচন আয়োগে বিশেষ তৎপৰতা অৱলম্বন কৰিছে তাৰ সমান্তৰালকৈ পূজাৰ এই সময়ত ডাঙৰ খবৰটো হ'ল যে মহা অষ্টমীৰ দিনটোত শাসকীয় বিজেপিয়ে উপনিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে অৰ্থাৎ 10 অক্টোবৰ দিনটোৰ বিয়লিৰ ভাগত বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই অসমত পাঁচটা উপনিৰ্বাচনত অনুষ্ঠিত হ'বলগীয়া সমষ্টিত তিনিটা সমষ্টিত প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে তাৰ ভিতৰত আছে বিহালীত পল্লৱ লোচন দাসক সেই সমষ্টিটোত বিজেপিয়ে প্ৰাৰ্থী তালিকা প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ঠিক একেদৰে ধলাই সমষ্টিত প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় বৰ্তমানৰ সাংসদ শুক্লবৈদ্যৰ পুত্ৰ উৎপল শুক্লবৈদ্যক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে আৰু চামগুৰিতে বিজেপিৰ ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক হিচাপে দীপলু ৰঞ্জন শৰ্মাক প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু বঙাইগাঁও আৰু চিডলি এই দুয়োটা সমষ্টিত মিত্ৰজোঁটৰ দল বঙাইগাঁৱত AGP আৰু চিডলি সমষ্টিত UPPLক এৰি দিব আৰু বঙাইগাঁৱত দীপ্তিময় চক্ৰৱৰ্তী যি ফণীভূষণ চৌধুৰীৰ পত্নী তেওঁক এৰি দিয়াৰ সম্ভাৱনা আছে তেওঁক প্ৰাৰ্থী হিচাপে ঘোষণা কৰিব পৰৱৰ্তী সময়ত AGPৰ তৰফৰ পৰা আৰু চিডলি সমষ্টিটোত UPPLৰ তৰফৰ পৰা বৰ্তমানৰ BTRৰ এগৰাকী কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীক অৰ্থাৎ BR ফেৰেঙ্গাক UPPLৰ তৰফৰ পৰা প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ সম্ভাৱনা আছে কিন্তু মূলত এই সময়ত মহা বিজুলী ভাগত 10 অক্টোবৰ বিজেপিৰ তৰফৰ পৰা পাঁচটা সমষ্টিত তিনিটা সমষ্টিত প্ৰাৰ্থী ঘোষণা কৰাৰ বাবে সাজু হৈছে ধন্যবাদ হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ ভোটগণনা অব্যাহত আছে হাৰিয়ানাত একক সংখ্যাগৰিষ্ঠতা লাভ কৰিছে বিজেপি দলে একেৰাহে তৃতীয়বাৰৰ বাবে হাৰিয়ানাৰ 9টা দখল ভাৰতীয় জনতা পাৰ্টীৰ হাৰিয়ানাত 48খনত জয় লাভ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে উপৰিখনত থকা হাৰিয়ানা বিধানসভাত চৰকাৰ গঠন কৰিবলৈ হ'লে প্ৰয়োজন হোৱা মেজিক নম্বৰ হৈছে 46 বিজেপিয়ে ইতিমধ্যে মেজিক নম্বৰ পাৰ কৰিবলৈ সক্ষম হৈছে 34খন আসনেৰে কংগ্ৰেছে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিল শাসকীয় দলটো পিছে সেই প্ৰত্যাহ্বান অনায়াসে মুখিমূৰ কৰি একক সংখ্যাগৰিষ্ঠতা লাভ কৰে বিজেপিয়ে বিপৰীতে হাৰিয়ানাত ধূলিচাট হৈ গ'ল দুষ্যন্ত চৌতালাৰ JJP দল আনহাতে 10 বছৰৰ পাছত জম্মু কাশ্মীৰত অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন 90খন আসনযুক্ত জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনত NC আৰু কংগ্ৰেছে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ সক্ষম হৈছে 49খন আসন দখল কৰিছে NC আৰু কংগ্ৰেছে ধূলিচাট হৈছে মেহবুবা মুফতিৰ TDP বিপৰীতে জম্মু কাশ্মীৰত BJPয়ে লাভ কৰিছে 29খন আসন
হাৰিয়ানাত কংগ্ৰেছ প্ৰাৰ্থী ভিনেশ ভগতৰো জয়লাভ। জুলানা সমষ্টিৰ পৰা নিৰ্বাচন খেলিছিল ভিনেশ ভগতে আৰু শেহতীয়াকৈ কংগ্ৰেছত যোগ দিছিল মল্ল যুঁজাৰু গৰাকীয়ে। 6,000তকৈও অধিক ভোটত জয়লাভ কৰিছে ভগতে। সুদীৰ্ঘ 19 বছৰৰ পিছত কংগ্ৰেছে দখল কৰিছে জুলানা সমষ্টি। সমষ্টিটোত বিজেপি প্ৰাৰ্থী আছিল সেনাৰ প্ৰাক্তন অধিনায়ক যোগেশ বৈৰাগী। ভগতৰে প্ৰতিদ্বন্দ্বিতা কৰিছিল জে জে পিৰ বিধায়ক অমৰজিৎ ধান্দাই। আপৰ প্ৰাৰ্থী তথা মল্ল যুঁজাৰু কবিতা দালালো প্ৰাৰ্থী আছিল এই সমষ্টিটোত। প্ৰাক্তন অলিম্পিয়ান তথা মল্ল যুঁজাৰু ভিনেশ ভগত আৰু ভিনেশ ভগতে বিশেষকৈ বিভিন্ন কাৰুকাৰ্যৰ জৰিয়তে শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছিল আৰু ফেডাৰেশ্যনৰ সভাপতিৰ বিৰুদ্ধে অভিযোগৰ আঙুলি উঠোঁতে এওঁ সজোৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল। সকলোৰে আগত আছিল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আৰু সেইগৰাকী ভিনেশ ভগতে অৱশেষত বিধানসভা নিৰ্বাচনত জয়লাভ কৰিছে জুলানা সমষ্টিৰ পৰা। 6,000তকৈ অধিক ভোটত জয়লাভ কৰিছে ফোগাটে। ইফালে জম্মু কাশ্মীৰৰ কিষ্টৱাৰৰ পৰা জয়লাভ কৰিছে বিজেপি প্ৰাৰ্থী ছগুণ পৰিহাৰে। 500তকৈ অধিক ভোটত জয়লাভ কৰিলে ছগুণ পৰিহাৰে। সন্ত্ৰাসবাদীৰ বিৰুদ্ধে মাত মতাৰ বাবে সন্ত্ৰাসবাদীয়ে গুলীয়াই হত্যা কৰিছিল ছগুণৰ পিতৃ আৰু খুৰাকক। নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে হত্যাৰ ভাবুকিও পাইছিল পৰিহাৰে, কিন্তু নিজকে তল নকৰি তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈ বিজেপিৰ পৰা জয়লাভ কৰিবলৈ সক্ষম হৈছে। আমাৰ ডেপুটি এডিটৰ পাৰ্থ জ্যোতি বৰা বৰ্তমান নিউজ ৰুমৰ পৰা লাইভত আছে। পাৰ্থ, যিহেতু মেজিক ৱালো আপোনাৰ লগত আছে আৰু সামগ্ৰিকভাৱে নিৰ্বাচনী ফলাফলে কিন্তু বহুত কথাই কৈ গ'ল, এক্সিট পলকো ধূলিচাট কৰি দিলে এই নিৰ্বাচনী ফলাফলে। প্ৰাঞ্জল, প্ৰথম কথা, এক্সিট পলক ধূলিচাট কৰি দিলে যি এক্সিট পলে কংগ্ৰেছে হাৰিয়ানাত একক সংখ্যাগরিষ্ঠতাৰে চৰকাৰ গঠন কৰিব বুলি কৈছিলে, ইয়াৰ তাৰে বিপৰীত ছবি এখনে দেখা গ'ল। কংগ্ৰেছে চৰকাৰ গঠন নকৰিলে, বৰঞ্চ বিজেপিয়ে একক সংখ্যাগরিষ্ঠতাৰে চৰকাৰ গঠন কৰিলে তৃতীয়বাৰৰ কাৰণে। ইতিমধ্যে ফলাফলসমূহ মেজিক ৱালত আমাৰ দৰ্শকে দেখা পাইছে বা আপুনিও বিশ্লেষণ আগবঢ়ালে। বিজেপি হাৰিয়ানাৰ ফলাফল বিজেপিয়ে মেজিক ৱালত 48খন আসন দেখুওৱা হৈছে, কিন্তু বিজেপিয়ে 48ৰ পৰা 50খন আসন দখল কৰি একক সংখ্যাগরিষ্ঠতাৰে চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে। যিহেতু ফলাফল টেলিভিশ্যনৰ স্ক্ৰীণত ওলাই আছেই, গতিকে কাৰণ কেইটামান সংক্ষেপতে বিশ্লেষণ কৰিবলৈ প্ৰয়াস কৰিম। বিজেপি হাৰিয়ানাত এণ্টি ইনকামবেঞ্চি থকা সত্ত্বেও, যোৱা 10 বছৰীয়া বিজেপিৰ চৰকাৰখনৰ বিৰুদ্ধে বহু অভিযোগ থকা সত্ত্বেও কিয় বিজেপি হাৰিয়ানাত জিকিলে, ইয়াৰ প্ৰথমটো কাৰণ হৈছে বিশ্লেষকে ক'ব খোজে মোদীৰ মেজিক। ৰাজ্যিক বিজেপিৰ প্ৰতি স্থানীয় ৰাইজৰ ক্ষোভ আছিলে, কিন্তু সেই ক্ষোভ তল পৰিলে মোদীৰ মেজিকৰ কাৰণে বুলি বিশ্লেষকে ক'ব খোজে। তাৰ সমান্তৰালকৈ RSSৰ ভূমিকা, RSSৰ যি গ্ৰাউণ্ড লেভেলত ভূমিকা আছিলে, সেই ভূমিকাই বিজেপিক ৰাজনৈতিকভাৱে লাভান্বিত কৰিলে বুলি একাংশই ক'ব খোজে। তাৰ তৃতীয়টো কাৰণ হৈছে বিজেপিৰ জয়লাভৰ ধৰ্মেন্দ্ৰ প্ৰধান, কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান বিজেপিৰ যি বেকৰুম ষ্ট্ৰেটেজি আছিল সেই ষ্ট্ৰেটেজি প্ৰস্তুত কৰিছিলে আৰু এনেভাৱে কৌশলসমূহ প্ৰস্তুত কৰা হৈছিল, এনেভাৱে প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছিল। বিজেপিৰ যিসকল নেতাৰ প্ৰতি স্থানীয় ৰাইজৰ ক্ষোভ আছিল, সেইসকল নেতাক আঁতৰত ৰখা হৈছিল আৰু ইয়াৰ ফল বিজেপিয়ে আজি লাভ কৰা পৰিলক্ষিত হৈছে। তাৰ সমান্তৰালকৈ কংগ্ৰেছে কিয় পুনৰ পৰম্পৰা, এই যি পৰাজয় পৰম্পৰা বাহাল ৰাখিলে বা অব্যাহত থাকিলে, তাৰ এক অন্যতম কাৰণ হৈছে কংগ্ৰেছৰ মাজত ইনফাইটিং। কংগ্ৰেছ অত্যুৎসাহী হৈ পৰিছিল, আত্মবিশ্বাসী হৈ পৰিছিল। যোৱা লোকসভা নিৰ্বাচনত কংগ্ৰেছে 5খন আসন বিজেপিৰ পৰা আজৰি আনিবলৈ সক্ষম হৈছিল, যাৰ ফলশ্ৰুতিত অত্যাধিক আত্মবিশ্বাসী কংগ্ৰেছ হৈ পৰিছিল। নিৰ্বাচনৰ ফলাফলৰ নিৰ্বাচনত কেনেকৈ প্ৰতিদ্বন্দ্বিতা কৰিব তাৰ বিশ্লেষণ নকৰি, সেই তাৰ কাৰণে সাজু নহৈ কোন মুখ্যমন্ত্ৰী হ'ব সেইবোৰৰ কুচকাৱাজ কৰিবলৈ আৰম্ভ কৰিছিল কংগ্ৰেছে। দাবীদাৰ আছিল ভূপিন্দৰ সিং হুদ্দা, দাবীদাৰ আছিল কুমাৰী শেলজা, দাবীদাৰ আছিল সূৰ্যেৱালা, আৰু সেইকাৰণেই কংগ্ৰেছে পৰাজয় মুখ দেখিলে বুলি বিভিন্নজনে ক'ব খোজে। ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী প্ৰচাৰ অভিযানত পলমকৈ নামি পৰিলে, যাৰ ফলশ্ৰুতিত কংগ্ৰেছে আশাব্যঞ্জক ফলাফল দেখুৱাব নোৱাৰিলে বুলি বহুতে ক'ব খোজে। এনেবোৰ কাৰণ আছে আৰু বহু কাৰণ আছে এই যি ফলাফল, এই ফলাফলৰ বহু কাৰণ এই মুহূৰ্তত পৰিলক্ষিত হৈছে। উত্তৰ ভাৰতত বিজেপিয়ে গ্ৰিপ হেৰুওৱা বা জনপ্ৰিয়তা বিজেপিৰ হ্ৰাস পোৱা বুলি বিভিন্নজনে ক'ব বিচাৰিছিল আৰু হাৰিয়ানাৰ নিৰ্বাচনে কিন্তু ইয়াৰ ওল্টা ছবি এখন দেখুৱাই দিলে আমাৰ সন্মুখত। গতিকে অনাগত সময়ত কংগ্ৰেছে মহাৰাষ্ট্ৰ আৰু ঝাৰখণ্ডত নিৰ্বাচন আছে আৰু যদিও হাৰিয়ানা এখন সৰু ৰাজ্য, 90খনহে আসন মাত্ৰ, কিন্তু হাৰিয়ানাই ৰাষ্ট্ৰীয় ৰাজনীতিত প্ৰভাৱ বিস্তাৰ কৰে। গতিকে স্বাভাৱিকতে হাৰিয়ানাত যি ফলাফল, সেই ফলাফলে ঝাৰখণ্ড আৰু মহাৰাষ্ট্ৰত প্ৰভাৱ বিস্তাৰ কৰিব। নিশ্চয় পাৰ্থ, সঁচাকৈ এয়া গুৰুত্বপূৰ্ণ কথা। আৰু লগতে আমি জম্মু কাশ্মীৰৰ কথা যদি কওঁ, 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পাছত জম্মু কাশ্মীৰৰ এয়া প্ৰথমটো নিৰ্বাচন, 10 বছৰৰ পাছত নিৰ্বাচন হৈছে। জম্মু কাশ্মীৰৰ নিৰ্বাচনেও বহুখিনি ইংগিত বহন কৰিছে কিন্তু। স্বাভাৱিকতে প্ৰাঞ্জল, জম্মু কাশ্মীৰৰ নিৰ্বাচনে, নিৰ্বাচনৰ যি ফলাফল, সেই ফলাফলৰ পৰা আমি ক'ব পাৰোঁ গণতন্ত্ৰৰ জয় হ'ল। জম্মু কাশ্মীৰৰ ৰাইজ, প্ৰতিটো বৰ্গৰ, প্ৰতি ধৰ্মৰ লোকে ভোট দিবলৈ ওলাই আহিছিল। 3টা পৰ্যায়ত নিৰ্বাচন হৈছিল, 63 সংখ্যক
63% মতদান হৈছিল গটিকে জি দলে সরকার গঠন নকৰে হেয়া মুখ্য নহয় হেয়া গৌণ গণতন্ত্র জয় হল ভারতবর্ষৰ গণতন্ত্র জয় হল জম্মু কাশ্মীরত সেই কথা আমি দেখা পালো তার সমান্তরাল কই বিজেপিও কিন্তু জম্মু কাশ্মীরত আহা ব্যঞ্জক ফলাফল প্রদর্শন কৰিবলৈ সক্ষম হল 2014 চনত শেষৰটো 2014 চনত নিৰ্বাচন অনুষ্ঠিত হৈছিল যোৱা 10 বছৰ ধৰি জম্মু কাশ্মীৰৰ নিৰ্বাচন অনুষ্ঠিত হোৱা নাছিলে 2014 চনৰ নিৰ্বাচনত বিজেপিয়ে 25খন আসন পাইছিলে এইবাৰ 29খন পালে 2014 চনৰ নিৰ্বাচনত বিজেপিৰ ভোটৰ শতাংশ আছিলে 23 আৰু এইবাৰ বিজেপিৰ ভোটৰ শতাংশ 25 ইয়াৰ বিপৰীতে কিন্তু কংগ্ৰেছে যদিও চৰকাৰ গঠন কৰিব এন চি ৰ সৈতে মিলি নেশ্যনেল কনফাৰেন্সৰ সৈতে মিলি কিন্তু কংগ্ৰেছ সীমিত হ'ল সীমিত হৈ থাকিব লাগিল 6খন আসনত 2014 চনত কংগ্ৰেছৰ জম্মু কাশ্মীৰত ভোট শ্বেয়াৰ আছিলে ভোটৰ শতাংশ আছিলে 18 এইবাৰ ভোটৰ শতাংশ হলগৈ 12 গতিকে মুখ থেকেচা কংগ্ৰেছে জম্মু কাশ্মীৰতো খাইছে বা হাৰিয়ানাতো খাইছে বুলি ক'ব পাৰি প্ৰাঞ্জল ধন্যবাদ পাৰ্থ জ্যোতি বৰা এইখিনি তথ্যৰ বাবে ইফালে হাৰিয়ানাত বিজেপিৰ অভূতপূৰ্ব বিজয়ৰ আঁৰত আছে এজন অসমীয়া নেতা অসমত বিজেপিৰ উত্থানত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা সেই নেতাগৰাকী ফণীন্দ্ৰনাথ শৰ্মা বহু বছৰ ধৰি অসম বিজেপিৰ সাংগঠনিক সম্পাদকৰ পদত অধিষ্ঠিত হৈ থকা ফণীন্দ্ৰনাথ শৰ্মাক হাৰিয়ানালৈ পঠিওৱা হৈছিল তাৰ পিছৰে পৰা হাৰিয়ানাত আৰম্ভ হৈছিল সংগঠনৰ ভেটি পুনৰুদ্ধাৰৰ কাম লোকসভা নিৰ্বাচনত বিশেষ সফলতা লাভ কৰিব পৰা নাছিল বিজেপিয়ে তাৰ পিছৰে পৰাই দল আৰু চৰকাৰে কঠোৰ পৰিশ্ৰম অব্যাহত ৰাখিছিল সেই দলৰ গুৰি ধৰিছিল ফণীন্দ্ৰনাথ শৰ্মাই আৰু আজি ফলাফল সকলোৰে সন্মুখত হাৰিয়ানাত যেনেধৰণে ফলাফল ভবা হৈছিল তেনেধৰণে ফলাফল স্বাভাৱিকতেই নহ'ল বিশেষকৈ এক্সিট পলৰ কথা আমি কৈ আছোঁ এক্সিট পল ধূলিচাত হৈ গ'ল তাত ওলোটা ফলাফল দেখিবলৈ পোৱা গ'ল বিজেপিয়ে যি ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিছিল জয়ৰ ক্ষেত্ৰত সেই ধাৰাবাহিকতা এইবাৰ নাথাকিব বুলি বহুতে আশংকা প্ৰকাশ কৰিছিল কিন্তু বিজেপিয়ে ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিলে আৰু এই ধাৰাবাহিকতা অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত এইগৰাকী নেতাৰো অৱদান আছে অসমীয়া নেতা অসমত বিজেপিৰ উত্থানত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা সেই নেতাগৰাকীয়ে হৈছে ফণীন্দ্ৰনাথ শৰ্মা হাৰিয়ানাত গৈও তেওঁ বিজেপিৰ ভেটি ধৰিবলৈ সক্ষম হ'ল বহু বছৰ ধৰি অসম বিজেপিৰ সাংগঠনিক সম্পাদকৰ পদত অধিষ্ঠিত হৈ থকা ফণীন্দ্ৰনাথ শৰ্মাক হাৰিয়ানালৈ পঠিওৱা হৈছিল আৰু তাৰ পিছৰে পৰা হাৰিয়ানাত আৰম্ভ হৈছিল সংগঠনৰ ভেটি পুনৰুদ্ধাৰৰ কাম লোকসভা নিৰ্বাচনত বিশেষ সফলতা লাভ কৰিব পৰা নাছিল বিজেপিয়ে আৰু তাৰ পিছৰে পৰাই দল আৰু চৰকাৰে কঠোৰ পৰিশ্ৰম অব্যাহত ৰাখিছিল সেই দলৰেই গুৰি ধৰিছিল ফণীন্দ্ৰনাথ শৰ্মাই আৰু ফণীন্দ্ৰনাথ শৰ্মা ডাঙৰীয়া আমাৰ সৈতে ফোনলাইনত আছে ডাঙৰীয়া আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আপোনালোকৰ দলৰ এই সফলতাত আৰু আপোনাৰো অৱদানৰ কথা এতিয়া সকলোৱে কৈ আছে স্বাভাৱিকতে অতি আনন্দিত আপুনি নহয় জানো স্বাভাৱিকভাৱে যেতিয়া দলৰ নিষ্ঠাবান কাৰ্যকৰ্তাসকলে পৰিশ্ৰম কৰে কষ্ট কৰে তার সফলতা যেতিয়া পোৱা যায় স্বাভাৱিকতে আমি উৎফুল্লিত আনন্দিত হোৱাটো স্বাভাৱিক এই সফলতা ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখন প্ৰদেশত প্ৰভাৰী হিচাপে থাকি সকলোৰে মনত সকলোৰে হৃদয়ত স্থান লৈ আছে এইখন প্ৰদেশতেই 10 বছৰ চৰকাৰ হোৱাৰ পিছতো 10 বছৰ চৰকাৰৰ বিনা খৰচী বিনা ফৰ্চি ইয়াত যিটো হাৰিয়ানাত চলে গতিকে এই ধৰণৰ 10 বছৰীয়া চৰকাৰৰ কৃতিত্বৰ পৰিণামস্বৰূপ আৰু 5 বছৰলৈকে আমাক কাম কৰাৰ কাৰণে জনসাধাৰণে আস্থা ব্যক্ত কৰিছে আমাৰ ওপৰত বিশ্বাস ব্যক্ত কৰিছে মই ভাবোঁ হাৰিয়ানা প্ৰদেশৰ যে দুগৰাকী মুখ্যমন্ত্ৰী বিশেষকৈ বৰ্তমান যে নায়ক সিং সৈনীজী তেখেতৰ প্ৰতি মানুহৰ যিটো অন্তৰত স্থান এইটো আমি ভাষাৰে বুজাব নোৱাৰোঁ আনপিনে ইয়াৰ আগত যি 9.5 বছৰ নেতৃত্ব দিছিল মনোহৰলৈ হয় শুনি আছো আমি ডাঙৰীয়া এটা প্ৰশ্ন যে আৰ এছ এছে নতুনকৈ আৰম্ভ কৰা সংগঠন পুনৰুদ্ধাৰৰ কাম তাত কৰিলে গৈ আপুনিও তাত বিশেষ অৱদান আগবঢ়ালে কেনেধৰণৰ প্ৰত্যাহ্বান আছিল আপোনাৰ সন্মুখত নাই প্ৰত্যাহ্বান বুলি মই ভবা নাই কিন্তু কথা এনেকুৱাই আছিল স্বাভাৱিকতে কাৰ্যকৰ্তাসকলে যেতিয়া 10 বছৰ চৰকাৰ এখন চলে কিবা আশা কৰে আৰু আশা কৰিলে স্বাভাৱিকতে কেতিয়াবা নিৰাশা কাৰ্যকৰ্তাৰ মনত আহে কিন্তু ইয়াতকৈ সবচে ডাঙৰ কথা এদিনাখন এজন কংগ্ৰেছী নেতাই কৈছিল মোৰ এতিয়াও মনত আছে হাৰিয়ানাতে যে আপলোক চৰকাৰ বনাই থাকে কি হৈছে লাগে আপো তো তেতিয়া তেওঁ কৈছিলে তেখেতে কৈছিলে যে বিজেপিৰ কাৰ্যকৰ্তাই নিজৰ কথা প্ৰথম চিন্তা নকৰে দেশৰ কথা জাতিৰ কথা সমাজৰ কথা চিন্তা কৰে আৰু সেইকাৰণে শেষ মুহূৰ্ততো যায়
আপনাদের কার্যকর্তাসকলে নিষ্ঠারে সুতরাং পোয়া নোপার কথা বাদ দিয়ে কাম করে আর তারই পরিণাম আমি দেখিছো যে তার সফলতা ইয়াতো হরিয়ানা তার ব্যতিক্রম হওয়া নাই আর তারে সফলতা আজি হরিয়ানায় দেখিছে। আর এই নির্বাচনটো আমি আমার নেতৃবর্গের মাননীয় মোদী ডাঙরিয়ায় কক, অমিত শাহ ডাঙরিয়ায় কক, আমার নাড্ডাজিয়ে কক, অথবা যে ধর্মেন্দ্র প্রধানজি, বিপ্লব দেবজি, সতীশ পুনিয়াজি, সুরেন্দ্র নাগরজি নেতৃত্ব আছিল, তেখেতসকলে কৈছিল যে এইটো কেবল হরিয়ানার নির্বাচন নহয়, এই নির্বাচনে ভারতবর্ষের একটা নির্বাচন, টার্নিং পয়েন্টের নির্বাচন। আর সেই কারণে আমি যে ধরনের কৈছিল ইয়াত সংকল্প পত্র যে ধরনের পয়া হয়েছিল এই কথাবিলাকর প্রতি আশ্বাস আর বিশ্বাসের সঙ্গে হরিয়ানাবাসীয় অভিনন্দন আমাক এনেকা স্থিতিলৈকে আনিছে দলটো, এটার কারণে হরিয়ানার ভোটারকও মই অভিনন্দন জানাইছো। আর মই হয় ডাঙরিয়া, লগতে এটা কথা আমি মন করব লাগিব যে তাত যেহেতু একাংশ নেতার মাজত কিছু মতভেদ হয়েছিল, কিছু বিরূপ প্রতিক্রিয়া হয়েছিল, তেওঁলোককো শৃঙ্খলাবদ্ধ করার ক্ষেত্রে বা তেওঁলোকক এই সামগ্রিক প্রক্রিয়াটা যাতে তেওঁলোকে বাধা দিব নোৱাৰে তাৰ বাবে আর এস এসে বিশেষ ভূমিকা গ্রহণ করলে, সেই ভূমিকার কথাখিনি অল্প যদি কই দিয়ে আমার দর্শকের বাবে। লাচিত বৰফুকনে কৈছিল না যে দেশ বুলিলে নালাগে আদেশ, এই একে ধরনের গোটে ভারতবর্ষতে ভারতীয় জনতা পার্টিয়ে চিন্তা করে যে আজি দেশখনক যদি সুস্থির অবস্থা আনিব লাগে আমার মাজত থকা মনের পরিসরের পর ওলাই আহি রাষ্ট্রীয় চিন্তারে আহিব লাগে কারণেই সময়ত সকলো আহি এটা নীতিত এটা আগবাড়ে আর তার পরিণাম এইটো দেখিছো। এইটার কারণে আমি বহুত কিবা করেছো তেনেকুৱা নহয়, তথাপি আমার মাননীয় গৃহমন্ত্রী ডাঙরিয়া, রাষ্ট্রীয় অধ্যক্ষ নাড্ডাজিয়ে সকলোর ব্যক্তিগতভাবেও কথা পাতিছে, সামূহিকভাবেও কথা পাতিছে, হরিয়ানা প্রদেশের আদরণীয় মুখ্যমন্ত্রীজি বর্তমানের আর মনোহরলালজিও ইয়ার সম্পর্ক কথা পাব। আপনি হয়তো হরিয়ানাত গিয়ে বহুত ভাল কামই করেছে, কিন্তু অসমের স্মৃতিবুরে আপনার কেবা আমনি করে নে বা পুনের অসমে উভতি অহার ক্ষেত্রে কিবা চিন্তাধারা আপনার দলীয় নেতৃত্ব কিবা পরিকল্পনা করেছে নাকি আপনার পুনের অসমে অনার ক্ষেত্রে? মোর লগত কোনো কথাও হওয়া নাই, মো কথা পাতা নাই, এটুকুৰে বা কথা পাতার আবশ্যকতা নাই, প্রয়োজন নাই। দলের নেতৃত্বই যেতিয়া যে আদেশ দিব আমার কারণে সেটাই শিরোধার্য আর সেটাই আমার কারণে পাঠেয়, আর সেই কারণে নিজাকে একো ভাবাও নাই। বাকি দলে যেটা নিজে যেটা, কারণ ভারতবর্ষের কথা আমি চিন্তা করো, গতি ভারতবর্ষের চিন্তা করলে যত যাব কয় তাতে যাম, যত কি যি করব কয় তাকে কম, কালি যদি কয় নাই হয়ে গেল আর ঘরলৈকে যাব লাগে তেতিয়ালে ঘরলৈকে যাব। নিশ্চয় আপনার এই কথাখিনি কিন্তু ইঙ্গিত বহুখিনি বহন করেছে, যে কি নহোক ডাঙরিয়া, কিন্তু আমি এটা অন্তিম প্রশ্নটা আপনার সুদিব বিচারছো যে 2024 লোকসভা নির্বাচনের সময় আমি বিজেপির ভেটি থরকবরক হওয়া দেখিছিল হরিয়ানাত, কংগ্রেসে 5 আসনতেই তাত জয়লাভ করবল সক্ষম হয়েছিল, তারপর গোটেই দৃশ্যপট সলনি করার ক্ষেত্রে কেন ধরনের স্ট্রেটেজিয়ে ক্রিয়া করলে বলে আপনি কব বিচারে? লোকসভা নির্বাচনের কথা যদি চাই তেতিয়ালে আপনি যাব যে গোটেই ভারতবর্ষতে গোটেই ভারতবর্ষতে এটা কংগ্রেসের যেটু চালনা তাত তেওঁলোক কিছু পরিমাণে সফল হওয়া বলে ভাবিছো, যে সংবিধানের দোহাই দি তেওঁলোকে কলে যে সংবিধান পরিবর্তন করিব, রিজার্ভেশন নাইকিয়া করিব, ইয়াত কিছু পরিমাণে তেখেতসকল সফল হল আর তার পরিণাম আমি দেখিছো। আর হরিয়ানাতো হরিয়ানাবাসী, হরিয়ানার ভোটারে, হরিয়ানার জনসাধারণে হয়তো ভাবিছে যে আমি বিজেপিক 10-5 আনিলো আর যাত নাকি মোদী ডাঙরিয়ায়ও যেধরনের কাম করার কারণে অ্যাবসলিউট মেজরিটি লাগিছিল সেটা আমারও থাকিল, আর সেই কারণে মই ভাবো এটা কম্পেনসেশন লৈছে যে আমি রাজ্যখনত যেটা নির্বাচন হব এইটো আমি পূর্ণতা আনিম আর এনেকা ভুল নকরো, এনেকা ধরনের পরিবেশের সৃষ্টি নকরো, এখন সুস্থ সবল আর নায়কজির নেতৃত্ব এখন তেনেকা জনমুখী সরকার দিয়ার কারণে হরিয়ানা বেশি ইচ্ছা করছে তার প্রতিফলন বলে মই ভাবো। নিশ্চয় ধন্যবাদ জানাইছো ফণীন্দ্রনাথ শর্মা ডাঙরিয়া, হরিয়ানা বিজেপির যেহেতু সাংগঠনিক সম্পাদকের দায়িত্ব সুচারুরূপে পালন করা বলে আপনার এটা বহুতে প্রশংসা করেছে, আমি বিচারিছো আপনার এই কামবুর এনেধরনের অব্যাহত থাকক, আমি পরবর্তী সময় পুনের কথা পাতিম, ধন্যবাদ। আর ইতিমধ্যে আমি কৈছো লোকসভা নির্বাচনত আপেক্ষিকভাবে বেয়া ফলাফলের পিছত হরিয়ানাত কঠোর পরিশ্রম আরম্ভ করে আর এস এসে, বিজেপির উত্থানের আড়ত থাকা আর এস এসে নতুনকৈ আরম্ভ করে সংগঠন পুনরুদ্ধারের কাম, আর সেই কামর গুড়ি ধরে দীর্ঘদিন ধরে আর এস এসর সঙ্গে জড়িত থাকা ফণীন্দ্রনাথ শর্মায় সেই আর এস এসর আহিয়েই বিজেপির রাজ্যিক সাংগঠনিক সম্পাদক পদত অধিষ্ঠিত হয়েছিল ফণীন্দ্রনাথ শর্মা, অবশ্যই আর এস এসর সমগ্র কাম কাজ তদারক করেছিল আর এস এস প্রধান মোহন ভাগবতে, সেই একটা মডেলতে মহারাষ্ট্রতো প্রয়োগ করার দিকত অগ্রসর হয়েছে আর এস এস আর বিজেপি,
স্মর্তব্য লোকসভা নির্বাচনত মহারাষ্ট্রতো ভাল ফলাফল দেখাব পৰা নাছিল বিজেপিয়ে সেই সক্রিয় রূপত অবতীর্ণ হৈছে আর এস এস বিজেপির ভেটি ভাঙি যাওয়ার পূর্বে আর এস এসে পুনের সংগঠনটো ধরে রখার চেষ্টা চলাইছে জম্মু কাশ্মীরত ছন্দপতন পিডিপি আওয়ামী ইত্তেহাদ পার্টি আর পিপলস কনফারেন্সর হারিয়ানার 90খন আসনের 88খনত প্রতিদ্বন্দ্বিতা আগবাইছিল আম আদমি পার্টিয়ে একালত ভারতের উপ প্রধানমন্ত্রীর পদ অলঙ্কৃত করা চৌধুরী দেবীলালর হারিয়ানা লোকদলের বর্তমানের সংস্করণ ইন্ডিয়ান ন্যাশনেল লোকদলেও মুখ থেকে চাক খালে হারিয়ানা নির্বাচনত বি টিমর বিপর্যয় হারিয়ানার পথেরে পথিক জম্মু কাশ্মীর হারিয়ানাত আম আদমি পার্টি ইন্ডিয়ান ন্যাশনাল লোকদল আর জননায়ক জনতা পার্টির দরে জম্মু কাশ্মীরত ছন্দপতন পিডিপি আওয়ামী ইত্তেহাদ পার্টি আর পিপলস কনফারেন্স সতিনীর নাক কাটি যাত্রা ভঙ্গ করবলৈ গৈ মুখ থেকে চা খালে এই দলকেইটা হারিয়ানার 90খন আসনের 88খনত প্রতিদ্বন্দ্বিতা আগবাইছিল আম আদমি পার্টিয়ে অরবিন্দ কেজরিওয়ালের গৃহভূমি হারিয়ানাত ভাল ফলাফলের আশা করেছিল দলটোয় কিন্তু ফলাফল ওলোৱাৰ পাছত জিকাটো বাদেই এখন আসনতো প্রতিদ্বন্দ্বিতাত নাহিল আম আদমি পার্টি হারিয়ানার রাইজে একেকা দিয়ার কথা স্বীকার করলে অরবিন্দ কেজরিওয়ালে জিতনা ভগবান নে দিয়া খুশ রহো আর জনতা কি সেবা করো দেশ কি সেবা করো पहली चीज तो किसी भी चुनाव को हल्के में ले लेना चाहिए आज के चुनाव से सबसे बड़ी सबक यही है कि ओवर कॉन्फिडेंस मत करना कभी भी किसी भी चुनाव को हल्के में ले लेना चाहिए हर चुनाव कठिन होता है हर चुनाव में हर सीट कठिन होती है मेहनत करनी है একালত ভাৰতৰ উপ প্ৰধানমন্ত্ৰীৰ পদ অলংকৃত কৰা চৌধুৰী দেৱীলালৰ হাৰিয়ানা লোকদলৰ বৰ্তমানৰ সংস্কৰণ ইণ্ডিয়ান নেচনেল লোকদলেও মুখ থেকে চাক খালে হাৰিয়ানাত দুবাৰকৈ হাৰিয়ানাৰ মুখ্যমন্ত্ৰী হোৱা দেৱীলালৰ দলে এইবাৰৰ নিৰ্বাচনত লাভ কৰিলে মুঠেই দুখন আসন দেৱীলালৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ গঠন কৰা জননায়ক জনতা পাৰ্টিয়ে এইবাৰ খাতাই খুলিব নোৱাৰিলে হাৰিয়ানা বিধানসভা নিৰ্বাচনত উচানা কল্যাণ সমষ্টিত পঞ্চম স্থানত থাকিল হাৰিয়ানাত কিং মেকাৰ হোৱাৰ আশা পালি থকা জননায়ক জনতা পাৰ্টিৰ নেতা দুষ্মন্ত চৌতালা হাৰিয়ানাৰ ভোটাৰে নাকচ কৰি দিলে উলমা বিধানসভাত কিং মেকাৰ হোৱাৰ আশাত বন্দী হৈ থকা প্ৰতিটো দলক হাৰিয়ানাৰ দৰে জম্মু কাশ্মীৰতো ধূলিচাত হৈ গ'ল আৱামী ইত্তেহাদ পাৰ্টি আৰু পিপলছ কনফাৰেন্সৰ দৰে দল আনকি একালত মুখ্যমন্ত্ৰীৰ আসন অলংকৃত কৰা মেহবুবা মুফতিৰ পিপলছ ডেমক্ৰেটিক ফ্ৰণ্টে কোনোমতে ওলমি থাকিল তিনিখন আসনত আনকি মেহবুবা মুফতিৰ কন্যা ইলতিজা মুফতিৰ পৰাজয়ে ঘোৰ সংকটলৈ ঠেলি দিলে পিডিপিক 2014 চনৰ বিধানসভা নিৰ্বাচনত 28খন আসন দখলেৰে বিজেপিৰ সহযোগত চৰকাৰ গঠন কৰা পিডিপিৰ এই বিপৰ্যয়ে দলটোক গুৰুত্বহীন কৰি দিলে জম্মু কাশ্মীৰৰ ৰাজনীতিত 370 অনুচ্ছেদ বিলোপৰ পাছত অনুষ্ঠিত জম্মু কাশ্মীৰৰ নিৰ্বাচনত দেখা গ'ল নেশ্যনেল কনফাৰেন্স জোঁটৰ সৈতে বিজেপিৰ দুমুখীয়া প্ৰতিদ্বন্দ্বিতা পূৰ্বে আশা কৰা ধৰণে ফল দেখুৱাব নোৱাৰিলে বাৰামুলাৰ সাংসদ ইঞ্জিনিয়াৰ ৰচিদৰ আৱামী ইত্তেহাদ পাৰ্টি আৰু ছাজ্জাদ লোনৰ পিপলছ কনফাৰেন্সে বি টিমৰ বিপৰ্যয়ত জম্মু আৰু কাশ্মীৰত চৰকাৰ গঠনৰ পথ প্ৰশস্ত হ'ল নেশ্যনেল কনফাৰেন্স কংগ্ৰেছ জোঁটৰ বিপৰীতে হাৰিয়ানাত আম আদমি পাৰ্টি ইণ্ডিয়ান নেশ্যনেল লোকদল আৰু জননায়ক জনতা পাৰ্টিয়ে ভোট ভাগ কৰাৰ বাবে তৃতীয়বাৰলৈ চৰকাৰ গঠনৰ সুযোগ পালে ভাৰতীয় জনতা পাৰ্টিয়ে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰাইম টাইম বাতৰিত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম।